উপস্থিত আছে চমৰীয়া সত্ৰৰ ডেকা সত্ৰাধিকাৰ আৰু আমি আৰু আমি চেষ্টা কৰিম দৰাচলতে আজিৰ যি তেওঁলোকে তিৰুভা তিথি উদযাপন কৰিছে মহাপুৰুষ মাধৱদেৱৰ 525 সংখ্যক যি তিৰুভা তিথি তেওঁলোকে উদযাপন কৰিছে কি কব কি কব প্ৰয়াণ হয় শুদ্ধ আজি 108 বছৰ তাৰপিছত আমাৰ আজি প্ৰায় 500 বছৰ বিগত দুবছৰত আজি আমরা